মই ৰাকেশক আৰু অসমৰ অন্যতম জনপ্ৰিয় কণ্ঠশিল্পী নীল আকাশ তেখেতে অলপতে এটা গান ৰেকৰ্ডিং কৰি আছিলে আৰু সেই গানটোৰ বিষয়ে কি ক'লে আপোনালোকক আৰু কেনেদৰে গানটো ৰেকৰ্ড কৰিলে গোটেইখিনি আপোনালোকে চাওক এই ভিডিঅ'টোত। নমস্কাৰ, মই নীল আৰু আপোনালোকক এটা ভাল খবৰ দিব বিচাৰিছোঁ। আজি মই এটি খুব ধুনীয়া মৰম লগা গীত এটি গাইছোঁ। আপোনালোকৰ সকলোৰে চাগে কথাখিনি শুনি সুৰবিলাক শুনি আপোনালোকে নিজেও গম পাব। আপোনালোকৰ ল'ৰালীৰ লগত একেবাৰে সামঞ্জস্য থকা এটি গীত মোৰ বন্ধু গৌৰাংগ কেশুৰে লিখিছে, সুৰ কৰিছে, গীতটিৰ সংগীত পৰিচালনা কৰিছে মোৰ ভাইটি হিমাংশুৱে। মই আৰু জ্যোতিপুলে গাইছোঁ আৰু এজন ককাই আৰু এজন ভাইৰ ককাই ভাই। নমস্কাৰ, মই নীল আৰু আপোনালোকক এটা ভাল খবৰ দিব বিচাৰিছোঁ। আজি মই এটি খুব ধুনীয়া মৰম লগা গীত এটি গাইছোঁ। আপোনালোকৰ সকলোৰে চাগে কথাখিনি শুনি সুৰবিলাক শুনি আপোনালোকে নিজেও গম পাব। আপোনালোকৰ ল'ৰালীৰ লগত একেবাৰে সামঞ্জস্য থকা এটি গীত মোৰ বন্ধু গৌৰাংগ কেশুৰে লিখিছে, সুৰ কৰিছে, গীতটিৰ সংগীত পৰিচালনা কৰিছে মোৰ ভাইটি হিমাংশুৱে। মই আৰু জ্যোতিপুলে গাইছোঁ আৰু এজন ককাই আৰু এজন ভাইৰ ককাই ভাই।